नमस्कार অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বহবাস কৰা সকলো শ্ৰেণী ৰাইজলৈ ভোগালী বিহুৰ উপলক্ষে মই আন্তৰিক শুভেচ্ছা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। মই খেতিয়ক ৰাইজলৈ বিশেষভাৱে আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, অভিনন্দন জনাইছোঁ। আপোনালোকে কঠোৰ পৰিশ্ৰমৰ যোগেদি এইবাৰ অসমত উৎপাদন শক্তি বৃদ্ধি কৰিছে, অসমক কৃষিখণ্ডত শক্তিশালী কৰাৰ দিশত আপোনালোকে অগ্ৰণী ভূমিকা পালন কৰিছে। আমাৰ দৃঢ় বিশ্বাস মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আত্মনিৰ্ভৰ ভাৰত অভিযানৰ উপলক্ষে আমাক সকলোকে নিষ্ঠাৰে কঠোৰ পৰিশ্ৰমৰ যোগেদি উৎপাদন শক্তি বৃদ্ধি কৰি উপাৰ্জন বৃদ্ধি কৰাৰ নিমিত্তে যে লক্ষ্য স্থিৰ কৰিছে, সকলোকে আত্মনিৰ্ভৰশীল হোৱাৰ বাবে বিশেষ উদ্যোগ লোৱাৰ যি আহ্বান জনাইছে, ইয়াৰ প্ৰতি অসমৰ ৰাইজেও আন্তৰিকতাৰ সহযোগিতা আগবঢ়াইছে। তাৰ বাবে মই আপোনালোকক বিশেষভাৱে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। মোৰ দৃঢ় বিশ্বাস আপোনালোকে আগন্তুক দিনত ঐক্যবদ্ধ প্ৰচেষ্টাৰে এইবাৰ মাঘ বিহুৰ মেজি জুইৰ কাষত থিয় হৈ সংকল্প ল'ব যে আমি আমাৰ অসমৰ ভৱিষ্যত সকলোৱে মিলি শক্তিশালী কৰি তুলিম। আমাৰ মাজত সকলো মুহূৰ্ততে থাকিব শ্ৰদ্ধা, ভক্তি, আন্তৰিকতা, মৰম, চেনেহ, ভাতৃত্ববোধ আৰু বন্ধুত্ব। বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সকলো শ্ৰেণী ৰাইজে যোৱা দিনবিলাকত যিমান আন্তৰিকতা পৰস্পৰক প্ৰদৰ্শন কৰিছে, ইয়াৰ বাবে আমি চৰকাৰখন সফলতাৰে আগুৱাই নিবলৈ সক্ষম হৈছোঁ। আজি যোৱা 4.5 বছৰৰ ভিতৰত বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখনে যিখিনি সফলতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে, ইয়াৰ অন্তৰালত আপোনালোকৰ উল্লেখযোগ্য অৱদান আছে। গতিকে মই সেইবাবে বিশ্বাস ৰাখিছোঁ যে আমি অসমৰ বুকুত সকলো সময়তে মিলা প্ৰীতিৰে বসবাস কৰিম। এইবাৰ ভোগালী বিহুটো আমি একেলগে এসাঁজ খাম। আমাৰ মাজত সকলো সময়তে থাকিব আনন্দ আৰু ভাতৃত্ববোধ, আৰু আমি এনেধৰণে অসমৰ বুকুত স্থায়ী শান্তি জীয়াই ৰাখিম আৰু শান্তি প্ৰতিষ্ঠাৰ লগে লগে কঠোৰ পৰিশ্ৰমৰ যোগেদি আমি সকলোৱে অসমৰ অৰ্থনৈতিক বুনিয়াদ শক্তিশালী পথ গঢ় দিম। উঠি অহা যুৱক যুৱতীসকলে, পুৰুষ মহিলা সকলোৱে যেন উপাৰ্জনৰ ক্ষেত্ৰত স্বাৱলম্বী হয়, অধিক শক্তিশালী হয়, ইয়াৰ প্ৰতি বিশেষ আমি সকলোৱে পৰস্পৰৰ প্ৰতি যত্ন ল'ম। আৰু অসম চৰকাৰৰ তৰফৰ পৰা আমি অসমৰ সকলো শ্ৰেণী ৰাইজক সকলো সময়তে সমমৰ্যাদা প্ৰদান কৰি সকলোৰে সমন্বয়ৰ বাবে আমি দৃঢ়তাৰে কাম কৰি যাম। মই পুনৰবাৰ ভোগালী বিহুৰ উপলক্ষে আপোনালোকলৈ জনাইছোঁ কোটি কোটি প্ৰণাম, আৰু সকলোৰে মই আশীৰ্বাদ বিচাৰিছোঁ। আৰু আমি যাতে সকলোৱে আগন্তুক দিনত চৰকাৰৰ প্ৰতিটো পদক্ষেপ সফলকৈ তুলিব পাৰোঁ। পুনৰবাৰ আপোনালোকৰ উন্নতি, সুস্বাস্থ্য কামনা কৰি আপোনালোক মংগলে থাকক। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।